নমস্কার, মই মৌসুমী ভূঞা আপোনালোক সকলোকে পুনৰবাৰ দিয়া হওঁ চিল্ক হাউচত স্বাগতম জনাই আজিৰ সন্ধিয়া লাইভটো আৰম্ভ কৰিব ওলাইছোঁ। গতিকে কোনে কোনে চাই আছে কমেণ্ট কৰি জনাব। আৰু মই আজি আপোনালোকক এৰিকিচা কাপোৰ আৰু ডাইট নুনি নুনি কটন তাৰপিছত বিয়াৰ বতৰ যিহেতু মিক্স পাট এনেকুৱা মেটেৰিয়েলত দেখাম, গতিকে আৰু বোৱা কাপোৰ দেখাম। গতিকে আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাব আৰু যদি আপোনালোকে ল'ব বিচাৰিছে আমাৰ হোৱাটছআপ নাম্বাৰ দুটা দিয়া আছে, সেই হোৱাটছআপ নাম্বাৰ দুটাত স্ক্ৰীনশ্বট দিব, আপোনালোকে ঘৰত বহিয়ে মন পচন্দৰ কাপোৰযোৰ ডিয়ামক চিল্কৰ পৰা আপোনালোকে ল'ব পাৰিব। আৰু তাৰোপৰি আমাৰ বিভিন্ন ডিষ্ট্ৰিক্টত বিশেষকৈ 20খনমান ডিষ্ট্ৰিক্টত আমাৰ চাব ব্ৰাঞ্চ হৈছে, তেখেতসকলৰ লগত যোগাযোগ কৰি আপোনালোকে ল'ব পাৰিব। আৰু বিশেষকৈ আমাৰ চাব ব্ৰাঞ্চ আছে, মই যিকেইখন ডিষ্ট্ৰিক্টত চাব ব্ৰাঞ্চ আছে সেইকেইখন ডিষ্ট্ৰিক্টৰ মানে ক্লায়েণ্টে আমাৰ লগত যোগাযোগ কৰিব, তেখেতসকলৰ হোৱাটছআপ নাম্বাৰ আমি আপোনালোকক দি দিম। মই প্ৰথমতে কৈ দিওঁ কোন কোন ঠাইত আমাৰ চাব ব্ৰাঞ্চ ইতিমধ্যে হৈ গৈছে। সেইবিলাক হৈছে গুৱাহাটীৰ গড়চুক আৰু জু ৰোড, তাৰপিছত আছে ডিগবৈ, লখিমপুৰ, বিশ্বনাথ চাৰিআলি আৰু নাহৰকটীয়া, দুলীয়াজান, তিনিচুকীয়া, তাৰোপৰি আছে ধেমাজি, চিলাপথাৰ, আৰু আছে ওদালগুৰি আৰু বৰপেটা ৰোড, বঙাইগাঁও আৰু বঙাইগাঁও বৰপেটা ৰোড আৰু নগাঁও, তেনেদৰে তেজপুৰ, ডেকাৰগাঁও, তাৰপিছত বিশ্বনাথ চাৰিআলি, নগাঁও আৰু যোৰহাট, তিতাবৰ, আৰু যোৰহাটতো আছে। আৰু তেনেদৰে আপোনালোকে আমাৰ চাব ব্ৰাঞ্চসকলৰ লগত কণ্টেক্ট কৰি আপোনালোকে ঘৰত বহিয়ে কাপোৰবিলাক ল'ব পাৰিব। গতিকে মই যিকেইখন ডিষ্ট্ৰিক্টৰ নাম কৈছোঁ সেইকেইখন ডিষ্ট্ৰিক্টৰ লগত আপোনালোকে যোগাযোগ কৰি আমাৰ কাপোৰবিলাক ল'ব পাৰিব। তেখেতসকলৰ মোবাইল নাম্বাৰ আমাৰ লগত আছে, গতিকে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব, আমি আপোনালোকৰ মোবাইল নাম্বাৰবিলাক দি দিম, আপোনালোকে তাৰ পৰা অৰ্ডাৰ কৰি পিন্ধিব পাৰিব। গতিকে আজিলৈ কি কি আছে আপোনালোকক মই দেখাম। অলপ আগতে আপোনালোকৰ ওচৰত আহিছিলোঁ কিন্তু নেটৱৰ্কৰ প্ৰব্লেমৰ কাৰণে আপোনালোকে ভালদৰে দেখা নাপালে কাপোৰযোৰ। মই এই নতুন মেটেৰিয়েলৰ আপোনালোকৰ ওচৰত প্ৰথম দেখাইছোঁ নিউ কালেকশ্যন। আচলতে এই সপ্তাহৰ আমাৰ নতুন কালেকশ্যন চাওকচোন, এৰী সূতাৰ কাম কৰা এৰী কাপোৰ, এৰী সূতাৰ কাপোৰ হয় এযোৰ, এৰী সূতা আৰু ঘিচা ব্যৱহাৰ কৰা হৈছে, গোটেই গাতে অল অভাৰ গুণাৰ কাম কৰা হৈছে, বিৰাট ধুনীয়াকৈ বৈ ওলাই আছে, পাঁচফালটো চাওক আপোনালোকক দেখাইছোঁ, এনেদৰে গুণাৰ কাম কৰা। আৰু এই কাপোৰযোৰ মাত্ৰ আপোনালোকে 2200 টকাত ল'ব পাৰিব, যিযোৰ কাপোৰ নেকি এতিয়া আপোনালোকে মাৰ্কেট প্ৰাইচ 3500 এনেকুৱা পৰ্যন্ত চেল হয় এই কাপোৰযোৰ, কিন্তু সেইটো সময়ত আপোনালোকে ডিয়ামৌ চিল্ক হাউচৰ বা ডিয়ামৌ চিল্ক হাউচৰ বিভিন্ন মানে শাখাৰ পৰা আপোনালোকে এই কাপোৰযোৰ মাত্ৰ 2200 টকাত ল'ব পাৰিব। তাৰোপৰি ইয়াতে আপোনালোকৰ যদি আপোনালোকৰ অসমতে বাস কৰে তেন্তে ছিপিং চাৰ্জ এক্সট্ৰাকৈ লওক আমি লোৱা নহয়, আপোনালোকে ঘৰৰ এড্ৰেছত 2200 পে'মেণ্ট কৰিলে পাব, আৰু যদি আপোনালোকে অসমৰ বাহিৰত তেন্তে 250 এক্সট্ৰা ছিপিং চাৰ্জ দিব লাগিব। এইযোৰ চাওক বিৰাট ধুনীয়া গুণাৰ কাম কৰা, গোটেই গাতে গুণাৰ বুটা আছে আৰু দামো খুব কম, 2200 টকা। গতিকে পিন্ধি আৰাম পাব যিহেতু এতিয়া গৰমৰ ঠাণ্ডাৰ দিন আৰম্ভ হৈ গৈছে, গতিকে এনেকুৱা এযোৰ কাপোৰ পিন্ধিলে মানে দেখাৰ লগতে আপোনালোকে পিন্ধিও আৰাম পাব আৰু গৰম অনুভৱ কৰিব, যিহেতু এৰী সূতাৰ কাপোৰবিলাক আমি ঠাণ্ডা দিনতে লোৱা হয়, গতিকে এইযোৰ কাপোৰ বিৰাট ভাল পাব পিন্ধি। ব্লাউজটো চিম্পল হয়, এটা ছাইড কৰি থাকিব, এইখন মেখেলা চাওক, এইখন হ'ব মেখেলা, যথেষ্ট ধুনীয়া কাপোৰযোৰ, একেবাৰে ধুনীয়া মুগা কালাৰ, আৰু যিহেতু এই কালাৰটো সকলোৱে পচন্দ কৰে চাওকচোন, এইখন মেখেলা আৰু এইখন হ'ব চাদৰ, গতিকে এই যোৰাটো আপোনালোকে ল'ব পাৰে চাওক। স্ক্ৰীনশ্বট ল'ব, যদি আপোনালোকে ল'ম বুলি ভাবিছে স্ক্ৰীনশ্বট লৈ লওক, বিৰাট এটা ধুনীয়া ইউনিক ডিজাইন আৰু এটা পিছে বনোৱা হৈছে এই ডিজাইনত, আৰু এই গুণাৰ ভিতৰত মীনা কৰা এযোৰ মই দেখাম এতিয়া আপোনালোকক, সোনকালে সোনকালে বুকিং কৰিব, খুব মানে সোনকালে কৰিব, আমাৰ মোবাইল নম্বৰকেইটা এতিয়াও মানে অনলাইনতে আছে, গতিকে আপোনালোকে হোৱাটছএপত মেছেজ কৰক। এইযোৰ দেখালোঁ, তাৰপিছত এয়াযোৰ দেখাওঁ, লগতে এইযোৰ আকৌ আমি কি কৰিছোঁ জানেনে, মীনা কৰিছোঁ, অৰ্থাৎ ব্লু কালাৰ দি মীনা ৱৰ্ক কৰা হৈছে, গুণাৰ কাম কৰা, গুণাৰ বুটা ছেম বুটা কাপোৰযোৰ আগৰযোৰ সৈতে ছেম হয়, কিন্তু ইয়াতে মীনা কৰা হৈছে চাওকচোন, ব্লু কালাৰ বুটা মাজে মাজে মীনা কৰা হৈছে, এইবিলাক এটা ধুনীয়া লুকছ আহিছে কাপোৰযোৰ, এইখন চাদৰ, এইখন চাদৰ যথেষ্ট আহল বহল বা পিন্ধিবলৈ আৰামদায়ক হয় কাপোৰযোৰ, এৰী ঘিচা কাপোৰ এয়া চাওক, আৰু এইবিলাক তাঁতশালৰ বোৱা যিহেতু গতিকে বিৰাট ধুনীয়া আৰু আৰামদায়ক কাপোৰ, আৰু এই কাপোৰযোৰ ল'ব পাৰে, এইযোৰ মাত্ৰ হ'ব 2200 টকা। তাৰপিছত এইখন হ'ব ইয়াৰ মেখেলা, এইখন হ'ব মেখেলা, আৰু ইয়াতে এটা ছাইড পুটি আছে, এইটো হ'ব ব্লাউজ পিচ, এইটো হ'ব চাওকচোন, এইটো ব্লাউজ পিচ আৰু ইয়াতে এটা ছাইড পুটি থাকিব, আৰু কাপোৰযোৰ আপোনালোকে 2200 টকাতে ল'ব পাৰিব, আৰু এইখন হ'ব মেখেলা চাওক, এইখন মেখেলা, এইখন উকা হ'ব, এইখিনিতে বুটা থাকিব, আৰু ছাইড পুটি দেখালোঁ, এইখন চাদৰ, গতিকে আশা কৰিছোঁ আপোনালোকে পচন্দ কৰিছে চাগে, এইযোৰ ল'ব পাৰে, ইমান ধুনীয়া কাপোৰ, গতিকে ল'ম বুলি ভাবিছে যদি স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰিব। তাৰপিছত
তারপর এতিয়া মই দেখাম আপোনালোকক এইযোৰ কাপোৰ ৰিষ্টকৰ কালেকচন আৰু আসলতে ৰিষ্টক কালেকচন আহি পাইছে জি সকলে এই কাপোৰযোৰ লব বিচাৰি আছিল প্ৰায় 10 পিস মান ৰেডি হৈ আহি পাইছে গতিকে এই সপ্তাহত এই কাপোৰযোৰ খুব সোনকালে সোনকালে বুকিং কৰো ৰিষ্টক কালেকচন আহি পাইছে আপোনালোকে বিচৰা ধৰণে এইযোৰ ষ্টেপল কটনৰ বনোৱা হৈছে গেৰৰ ডিজাইনত বহুতে লৈ ভাল পাইছে পিন্ধি ভাল পাইছে আৰু বিচাৰিছে কোনোবা যদি নিজৰ কাৰণে নিছে তেতিয়া লগৰ ফ্ৰেণ্ড সার্কলে বিচাৰে অথবা লগৰ বান্ধৱী বিচাৰ কাৰণে আকৌ অৰ্ডাৰ দিছে গতিকে এয়া বিৰাট ধুনীয়া হয় কাপোৰযোৰ এখন চাওকচোন এখন হ'ব চাদৰ এখন হ'ব চাদৰ চাওকচোন এনেকৈ গেৰৰ ডিজাইন থাকিব এখন চাদৰ এইটো আচলৰ ডিজাইন এনেদৰে থাকিব এখন হ'ব মাজত আৰু এইটো হ'ব আচলৰ ডিজাইন আৰু ইয়াৰ লগত থাকিব এখন হ'ব মেখেলা তাৰপিছত মই প্ৰথমতে ছাইড পটিকেইটা দেখাই দিওঁ এইকেইটা হ'ব ছাইড পটি হোৱাইট আৰু ৰেড কালাৰ বুটা থকা ব্লেক কালাৰ কাপোৰ তলৰ যিটো দেখালোঁ এইটো ব্লাউজ পিচ ব্লাউজ পিচত এটা ছাইড পটি থাকিব এইকেইটা ছটা চাদৰখনৰ ছাইড পটি তাৰপিছত এইখন হ'ব মেখেলা চাওক এইখন হ'ব মেখেলা মেখেলাখনো বহুত ধুনীয়া হয় এইখন হ'ব মেখেলা মই মেখেলাখন দিয়াৰ সৈতে কেনেকুৱা লাগিব জাষ্ট দেখাই দিছোঁ আপোনালোকক এইখন হ'ব মেখেলা এখন চাদৰ চাওক এনেকুৱা ডিজাইনটো এনেদৰে আহিব ধুনীয়া লাগিব এনেকুৱা যোৰা আনকমন যোৰাবিলাক আপোনালোকে পিন্ধিলে চাওকচোন এখন মেখেলা ৰেড কালাৰ চাদৰ আৰু ব্লেক কালাৰ মেখেলা আৰু কাপোৰযোৰ মূল্য হ'ব মাত্ৰ 2500 টকা গতিকে এইটো যোৰা ল'ব পাৰে ধুনীয়া এটা যোৰা ষ্টেপল কটনত হয় ছফ্ট কোৱালিটি আৰু ঠাণ্ডাত পিন্ধিও ভাল পাব এইযোৰ স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকে ল'ম বুলি ভাবিছে স্ক্ৰীনশ্বট লওক আৰু খুব সোনকালে সোনকালে বুকিং কৰক আৰু আমাৰ যিকোনো ব্ৰাঞ্চত চাব ব্ৰাঞ্চত কাপোৰযোৰৰ মূল্য হ'ব 2500 টকাই এইযোৰ দেখালোঁ তাৰপাছত এতিয়া আৰু কি কি নতুন কালেকশ্যন আহিছে মই আপোনালোকক দেখাম এই কাপোৰযোৰ যিসকলে বিচাৰি আছিল নতুন কালেকশ্যন আহি পাইছে সিদিনা ময়ো পিন্ধিছিলোঁ এযোৰ এনেকুৱা ডিজাইনৰ আৰু চেম ডিজাইনৰ 10টা পিচ ৰেডি হৈ আছে চাওকচোন এইযোৰ আৰু এইযোৰো ষ্টেপল কটন হেভি ডিজাইন গেৰ ডিজাইন আৰু এই চাওক এনেদৰে চাদৰখন হ'ব আৰু দাম মাত্ৰ 2500 টকা চাওকচোন এইখন চাদৰ বহুত হেভি ডিজাইন পুৰা মিচিং ডিজাইনত কাম কৰা এয়া চাওকচোন এইখন চাদৰ আৰু এইটো হ'ব আচল এইটো আচলৰ ডিজাইন আৰু এইখন হ'ব চাদৰ পুৰা গেৰৰ মিচিং ডিজাইন বহুত ধুনীয়া এটা ইউনিক ডিজাইন আৰু এইখন চাদৰ তাৰপিছত এইখন হ'ব মেখেলা তাৰপিছত এইকেইটা ছাইড পটি ছটা চাদৰখনৰ ছাইড পটি আৰু ব্লাউজ পিচৰ ছাইড পটি এটা থাকিব আৰু মেখেলাখন মই আপোনালোকক দেখাই দিওঁ বগা হয় কাপোৰ যিহেতু বগা বগাত মানে বেলেগ ৰেড আৰু ব্লেক বুটা দিয়া হৈছে এইখন হ'ব মেখেলা চাওকচোন এইখন হ'ব মেখেলা বিৰাট ধুনীয়া একেবাৰে ছফ্ট কোৱালিটি ষ্টেপল কটন কাপোৰটো আপোনালোকে পিন্ধি পাইছে বহুত মানে ভাল কাপোৰযোৰ পিন্ধি আৰু এইখন চাওক মেখেলা আৰু এইখন হ'ব চাদৰ গতিকে এইযোৰ ল'ব পাৰে এযোৰৰ মূল্যটো হ'ব 2500 টকা বহুত ধুনীয়া ষ্টেপল কটনত বোৱা জাষ্ট মই দেখাই দিছোঁ আপোনালোকক কেনেকুৱানো আহিব পিন্ধিলে কেনেকুৱানো লাগিব এইযোৰ এনেকৈ মাজভাগত এনেদৰে গেৰৰ ডিজাইন থাকিব আৰু এনেদৰে থাকিব কাপোৰযোৰ আৰু আপোনালোকে এই কাপোৰযোৰ 2500 টকাতে ঘৰত বহি লাভ কৰিব পাৰিব বিৰাট ধুনীয়া কালাৰ হোৱাইট কালাৰ তাতে এনেদৰে বুটা বচা আছে গোটেই হেভি ডিজাইনত গতিকে এইটো যোৰা খুব সোনকালে সোনকালে বুকিং কৰক আৰু এতিয়া দেখাম নতুন কালেকশ্যন কি আছে ৰিষ্টক কালেকশ্যন দেখালোঁ মই আৰু ৰিষ্টকত এই কাপোৰযোৰ আপোনালোকক দেখাই আছোঁ বহুতে লৈ আছে আমিও বনাই আছোঁ কিন্তু ইমানেই বেছিকৈ অৰ্ডাৰ থাকে আমাৰ খুব সোনকালে সোনকালে চেল হৈ যায় ৰিষ্টক কালেকশ্যন যিসকলে এই কাপোৰযোৰ ল'ম বুলি ভাবি আছে ল'ব পাৰে আহি পাইছে আকৌ ষ্টেপল কটন 2500 টকা এইটো মাজভাগত এনেদৰে ডিজাইন দিব আচলৰ ডিজাইন এইটো আচলৰ ডিজাইন হ'ব আৰু এয়া মাজভাগৰ নতুনকৈ আহি পাইছে আকৌ ষ্টক কালেকশ্যন যিসকলে লাইক মোৰ ডেইলি চাই আপোনালোকে গম পায় এই কাপোৰযোৰ মই খুব দেখাওঁ কাৰণ এইযোৰ আহি অহাৰ লগে লগে আপোনালোকক দেখাওঁ আৰু লগে লগে চেল হৈ যায় সেইকাৰণে নতুন ষ্টক আহি পাইছে দেখালোঁ যিসকলে আগৰ লাইভত নাপালে এই কাপোৰযোৰ খুব সোনকালে সোনকালে বুকিং কৰক যিহেতু এইবিলাক বোৱা হয় কেইদিনমান সময় লাগে সেইকাৰণে আপোনালোকক দিব যিসকলক কৰা নাছিলোঁ এতিয়া আহি পাইছে ল'ব পাৰে বিৰাট ধুনীয়া এটা যোৰা মাত্ৰ 2500 টকা ষ্টেপল কটনত গেৰৰ ডিজাইন বোৱা এতিয়া দেখাম মই নতুন এযোৰ আহিছে ৰ'ব নতুন আমি ডিজাইনত বনাইছোঁ চাওকচোন এইযোৰ প্ৰাইচটো ডাইটমণি বনাইছোঁ আমি ইউনিক ডিজাইন নতুন ডিজাইনত ডাইটমণি বনাইছোঁ 3200 টকা চাওকচোন বিৰাট ধুনীয়াকৈ কাম কৰা হৈছে কাপোৰযোৰ বিৰাট ধুনীয়াকৈ কাম কৰা হৈছে
এটো ডিজাইনটো চাই লওঁচোন আপোনালোকে এখন সাদৰ বহুত ধুনিয়া ডিজাইন চাই লওঁক আপোনালোকে তাৰ পিছত এখন হ'ব মেখেলা বহুত ধুনিয়া ডিজাইন এটো মেখেলা হ'ব এখন সাদৰ বহুত ধুনিয়া ডিজাইন স্ক্রিনশট ল'ব আৰু কাপোৰযোৰ যে আপোনালোকে মাত্ৰ 32 টকাত ল'ব পাৰিব বহুত ধুনিয়া ইউনিক ডিজাইন এখন সাদৰ দেখালো আপোনালোকক তাৰছত মেখেলাখন দেখাম বাৰু এখন সাদৰখন চাইলো বহুত ধুনিয়া ডিজাইন মই ভাবিলো আপোনালোকক এনেদৰে গোটেই ডিজাইনটো দেখাও কেনেকুৱা হ'ব তাৰপিছত এখন হ'ব সাদৰখন দেখালো এখন হ'ব সাদৰ এনেকো হ'ব ডিজাইনটো তাৰছত এনেকো হ'ব ডিজাইনটো মই জাস্ট দেখাই দিলো এই সব এনেদৰে ডিজাইন থাকিব আসলৰ এয়া এনেদৰে ডিজাইন থাকিব বিয়া ধুনিয়াকৈ এটো ধুনিয়াকৈ বুটা বসা হৈছে এনেদৰে আৰু ডাইমণ্ডি বিয়াত এটা ধুনিয়া জোৰা আৰু 3200 টকাৰ নতুন ষ্টক নিউ কালেকশ্যন এয়া সাদৰখন এনেকুৱা হ'ব আৰু এনেদৰে আসলৰ ডিজাইন চাওক স্ক্রিনশট লৈ লওক আপোনালোকে যদি লম বুলি ভাবিছে 3200 টকা ডাইমণ্ডেড নুনি হেভি ডিজাইনটো পাব আপোনালোকে বহুত ধুনীয়াকৈ বুটা বসা হৈছে চ' সেইকাৰণে কাপোৰযোৰৰ দামটো হৈছে 3200 টকা পুৰা কাষৰলৈকে এনেদৰে বুটা বসা হৈছে এনেদৰে বুটা বসা হৈছে সূতাৰ কাম কৰা হৈছে গোটেই কাপোৰযোৰ গুণা ব্যৱহাৰ কৰা হোৱা নাই আৰু আপোনালোকে এই কাপোৰযোৰ 3200 টকাত ল'ব পাৰিব চব বুটা তাৰপিছত ইয়াতে চাইড পটিও আছে এইটো ব্লাউজ পিছৰ চাইড পটি ব্লাউজ পিছ থাকিব আৰু চাইড পটি থাকিব এখন মেখেলা এখন মেখেলা আশা কৰিছোঁ আপোনালোকে নতুন ডিজাইনটো ভাল পাইছে এখন মেখেলা আৰু এখন হ'ল চাদৰ আৰু বিৰাট ধুনীয়া কালাৰ আৰু এইটো চাইড পটি বনোৱা হোৱা নাই কাৰণ কাষৰলৈকে ডিজাইন দিয়া হৈছে চাওক চাইড পটি বনোৱা হোৱা নাই কাৰণে গোটেই কাষৰলৈকে বুটা দিয়া হৈছে আৰু কাপোৰযোৰ মাত্ৰ 3200 টকাত আপোনালোকে ল'ব পাৰিব তাৰপিছত আৰু এযোৰ নতুন কালেকশ্যন দেখাম ব্লেক ব্লেক কালাৰ আৰু এইকেইদিন বিশেষকৈ সূতাৰ কাম কৰাটো বেছি চলিছে বহুতে আমাৰ দোকানত আহে যে অকল সূতাৰ কাম কৰা পিন্ধিব বিচাৰোঁ বুলি গতিকে এযোৰ অকল সূতাৰ কাম কৰা গ্ৰীণ ব্লাউজ বুটা থাকিব তাৰপিছত এখন মেখেলা বহুত ধুনীয়া হয় চাওকচোন তাৰপিছত এখন চাদৰ টাইট নুনি সূতাৰ কাম কৰা নতুন কালেকশ্যন 28 টকা ডাইট নুনি হেভি ডিজাইন কাম কৰা হৈছে এখন চাদৰখনৰ মাজ ভাগত এনেদৰে বুটা থাকিব এইটো আসলৰ ডিজাইন থাকিব তাৰপিছত এইটো এনেকৈ থাকিব চাদৰখন এযোৰ হ'ব মাত্ৰ 28 টকা ডাইট নুনি নতুন ষ্টক নতুন ডিজাইনত বনোৱা হৈছে ডাইট নুনি 28 টকা গতিকে এইকেইযোৰ লৈ যদি আপোনালোকে ল'ব পাৰে নতুন কালেকশ্যন আৰু বিৰাট ধুনীয়াকৈ সূতাৰ কাম কৰা আছে গ্ৰীণ আৰু হোৱাইটত এযোৰ তাৰপিছত দেখাম মই আৰু নতুন কালেকশ্যন দেখাম বিয়াৰ বতৰ যিহেতু কইনাক দিব পাৰে এনেকুৱা হেভি যোৰা দুটা কালাৰ ডুৱেল কালাৰ দুটা কালাৰ বোৱা মিক্স পাট চাওকচোন হেভি ডিজাইন মিক্স পাট পিয়ৰ পাটৰ ডিজাইনৰ দৰে হয় কিন্তু মিক্স পাটত আছে বহুত ধুনীয়া কালাৰ চাওকচোন আৰু এতিয়া যিহেতু বতৰে তেনেকুৱা বিয়াৰ বতৰ গতিকে নিজে নিজক সজাবলৈ ধুনীয়াকৈ সজাবলৈ নাইবা গিফ্ট দিবলৈ বা কইনাক দিয়ে যদিও এই কাপোৰযোৰ দিব পাৰে দুটা কালাৰ বোৱা এনেকৈ য়েল্ল' দেখে আৰু এনেকৈ চালে ৰাণী পিংক দেখে অৰ্থাৎ হালধীয়া আৰু ৰাণী পিংক য়েল্ল' আৰু ৰাণী পিংক কালাৰত বোৱা হয় কাপোৰযোৰ দীঘে বানীয়ে ৰাণী পিংক কালাৰ দীঘ আৰু বাণীটো হৈছে য়েল্ল' এইটো আচলৰ ডিজাইন চাওকচোন এইটো আচলৰ ডিজাইন হ'ব তাৰপিছত চাদৰখন বহুত ধুনীয়া পিয়ৰ পাটৰ কাপোৰৰ দৰে হয় দেখাত কিন্তু মিক্স আছে অলপ আৰু এইকেইটা চাইড পটি এইকেইটা চাওকচোন এইকেইটা চাইড পটি ছটা চাদৰখনৰ চাইড পটি হ'ব এইকেইটা চাদৰখনৰ চাইড পটি আৰু এইটো হ'ব আচল চাওক এইটো হ'ব আচলৰ ডিজাইন গতিকে এই কাপোৰযোৰ ল'ব পাৰে এই কাপোৰযোৰ বহুত ধুনীয়া কাপোৰ আৰু মাত্ৰ আপোনালোকে 4000 টকাত ল'ব পাৰিব 4000 মিক্স পাট বিৰাট ভাল মেটেৰিয়েলটো হয় 4000 টকা আৰু এয়া এইখিনি মাজভাগত এনেদৰে গেৰু ডিজাইন হ'ব এইখিনি মাজভাগত এনেদৰে ডিজাইন থাকিব এযোৰ স্ক্ৰীনশ্বট লওক আপোনালোকে যদি ল'ম বুলি ভাবিছে স্ক্ৰীনশ্বট ল'ব বিৰাট ধুনীয়া হয় কাপোৰযোৰ মাত্ৰ 4000 এখন মেখেলাখন ওপৰলৈকে বুটা আছে এখন মেখেলা হ'ব
মিনা ওয়ার্কার আছে পিঙ্ক গোল্ডেনৰ মাজত পিঙ্ক আৰু স্কাই ব্লু মিনা ওয়ার্কার আছে এখন মেখেলা হ'ব তাৰ ওপৰি এই কাপোৰটো কি ভাল জানেনে ব্লাউজটো হেভি ওয়ার্কার ব্লাউজটো এনেদৰে হেভি ওয়ার্কার আছে এটা সাইড কৰিব এটো হ'ব ব্লাউজ পিস ব্লাউজ পিসটো এনেকে হেভি ওয়ার্কার হ'ব গুটে গাতে ভাল লাগিব আৰু তিনিটা কালৰ গুটা থাকিব পিঙ্ক স্কাই ব্লু আৰু গোল্ডেন কালৰ আৰু এটো হেভি ওয়ার্কার ব্লাউজ পিস এটা ব্লাউজটো খুব ধুনীয়া লাগিব কে কইনাৰে লাগিব আপোনাকে পিন্ধিলে Dan matro, tadi hezar biar dunia kapur biar baru dene kok kapur pindil es asal dan izo ke koina koina zan lagi bo es aksu biar dunia heavy juga ikan apa mekala atau ikan apa sador es aksu ini adalah hobo desain tuh ikan mekala deh kalau ikan sador atau ikan apa mekala mekala tuh enak apa kontras asal tuh hobo pink color honey pink color Aru mekhela kon hobo esa enare mekhela aru sado odike ejur apnalike 4000 taka lobo paribo gorot bohie pure patot ke mix patot dam to lob kom hoy aru ta uncommon jura apnalok dekhabo goisu etu ejur atu kintu birat dhuniya gray color jitu kole bisare pindibo pare gray color mix na 2200 taka 2200 ब्लाउज पीस किंतु आपनलगे जिकोनो कपड़ लगन मिलाय पिनिबो पारे एतु साउ एटा प्योर पाटर ब्लाउज पीसर डिजाइन अन बनुवा एटा मिक्स पाट ब्लाउज पीस असलते ए प्योर पाटर एनिको सेम डिजाइन अन जदि आपना सेम कलर लगे तेंते 1500 टका हबो आ किंतु आपनलगे मिक्स पाट कपड़ जो मात्र 2200 टका ब्लाउज पीस लुपते पाबो एसा ग्रे कलर बिरा धुनिया कलर ब्लाउज तो हेवी गुते गाते एनेदर गुनार काम करे आसु आरो एक पेगेट मन एनेदर थाकतु आसे हातो दिबो डिजाइन दिबो पारे देखलो एखन हबो मेखेला আৰু কাপোৰৰ মাত্ৰ 2200 টকাত আপোনালোকে ল'ব পাৰিব বিৰাট ভাল কোৱালিটিৰ পলিপাত নহয় মিক্স পাত আমি জিবলা আপোনালোকক সেল কৰি আছো এতিয়া জিবলা ডিজাইনত কৰি আছো এবলা ডিজাইন কিন্তু পলিপাততে পাব কিন্তু আমি মিক্স পাততে আপোনালোকক দেখাই আছো এখন হ'ব মেখেলা বহুত ধুনিয়া কালৰ গ্ৰে কালৰ এজো 2200 টকাত আপোনালোকে ল'ব পাৰিব আৰু বহুত ধুনিয়া কালার গুটে গাতে মিনা হওয়া পড়া সচরাচর এনেকয়া যে পিওর পাট কাপড় আপনাদের যদি লয় এই কাপড় জোর প্রায় 10000 এর পর স্টার্টিং হয় আর কিন্তু আপনাদের অলপ মিক্সড যদি লয় এখানে তো সাদর এনেবার গোটা থাকিব এখন সাদর হবে আর এই জোর মাত্র 4000 টাকা 4000 এর বিরাট ধুনিয়া কোইনাডরে কোইনায় তিনহালরে ব্রাইডাল সেট পাবো সাবসেট অলপ মিক্স আছে পিওর পাট নহয় অলপ মিক্স আছে আর সেই কারণে আপনাদের মাত্র 4000 টাকা লব পাইবো এখন সাদর দেখালো আপনাদের তার পিছন ব্লাউজটো হেভি ইয়াতে ব্লাউজটো হেভি হয় ওটিকে কথাই নাই আর বহুত ধুনিয়া কাপড় আর এটা কালারতে আছে খুব ফুনকালে ফুনকালে আপনাদের বুকিং করো আর এটা হলো ব্লাউজ পিস ব্লাউজ পিসটো এটা
itu blouse piece apa blouse piece itu butte gatte butta ase sakson enare neke side body ase butte gatte blouse piece itu butta ase butike bhal pabo pini abira dhuniya lagibo etu jura jetia pini light color baby pink color ejo mix ta taku dam 5000 taka butike bira dhuniya kapur jura to pure pat kinake e mix patar kapur jura to kom khorcha apnake labo paribo ar ekhon abo mekhela ekhon sakson mekhela এখন হবো মেখেলা সাকসুন বহুত ধুনিয়া কালার একেবারে পিওর পাটৰ দৰে হয় নকলে আপোনালোকে কোনো গম নাপায় এজো মিক্সে এনে পিওর নকলে কোনো গম নাপাব চাও বিৰা ধুনিয়া কালারটো মই দেখাই দিছো আপোনালোক কেনেকৈ লাগিব আসলে এই কালারটো সকলোকে মিলে যিকোনো বয়সৰ মহিলা পিন্ধিলে ভাল লাগে যদিও হেভি হয় কিন্তু মানে কালারৰ কাৰণে বহুত ভাল লাগিছে পিওর পাটৰ দৰে হয় মাত্ৰ 4000 টকা স্ক্রিনশট লৈ ৰাখো আপোনালোকে যদি লম বুলি ভাবিছে তারপর সব হেভি আলাদা জুড়া দেখাম ইয়েলো কালার এইটা জুড়াই দেখালো হেভি বহুতে বিচাৰি আছিল হেভি ব্রাইডাল সেট বিচাৰি আছিল মিক্স পাটন এটা জুড়া দেখালো এই কালারটো লব পারে এজো 4000 এজো এই কালারটো লব পারে এই কালারটো খুব সেল হয় আপনাদের খুব লয় এই কালারটো এখানে এই কালারটো নতুন কি আনা হইছে বিয়া বারত বিশেষকে এই কাপড়জোৰ বেস্ট সকলোকে ভাল কাপড় আৰু কম খৰচত মানে বহুত ধুনিয়া কাপড় আপোনালোকে লব পাৰিব আৰু এখন সাদৰ হয় তাৰ পিছত ইয়াৰ লগত আছে মেখেলা ব্লাউজ মই আপোনালোকক দেখাইছো এখন হ'ব মেখেলা চাওকচোন এখন মেখেলাকে ওপৰৰ লৈকে বুটা আছে এখন হ'ব মেখেলা মেখেলাখনৰ ওপৰৰ লৈকে বুটা আছে চাওকচোন এখন হ'ব মেখেলা মেখেলা উপরলকে বুটা আছে তার পাছত এটু হবো সাইড পটি ব্লাউজৰ আৰু দাম হবো মাত্র 4500 টকা তার পাছত এতিয়া নতুন কালেকশন ৰব সচৰাচৰ আপোনালোকে যিদিনা মই দেখাইছিলো মিক্স পাটৰ কন্ট্ৰাস্ট জোৰা খুব ফুনকালে ফুনকালে সেল হৈছে সকলোৱে বিচাৰিছে আৰু এজোৰ মিক্স পাটৰ কন্ট্ৰাস্ট জোৰা মুগা আৰু ব্লু আচলতে যিকোনো বয়সৰ মহিলাই এই কাপোৰটো পিন্ধিলে ভাল লাগে ছোৱালীৰ পৰা বোৱাৰী সকলোৱে ভাল পায় এই কালাৰটো আৰু পিয়ৰ পাটৰটো এনেকুৱা কাপোৰ 6500 হয় কিন্তু অলপ মিক্সত আপোনালোকে পিন্ধক কম খৰচত ধুনীয়া কাপোৰটো ল'ব পাৰিব আৰু এই কাপোৰটো চাওক এখন চাদৰ বহুত ধুনীয়া এখন চাদৰ হ'ব বহুত ধুনীয়া এখন চাদৰ মুগা কালাৰৰ চাদৰ বিৰাট ধুনীয়া কাম কৰা হৈছে এখন মুগা কালাৰ চাদৰ এখন হ'ব মেখেলা ব্লু কালাৰ ডিজাইনটো মই দেখাবৰ কাৰণে এনেকৈ দিলোঁ এখন হ'ব মেখেলা চাওক এখন হ'ব মেখেলা বহুত ধুনীয়া যোৱাটো চাওকচোন আৰু এখন মেখেলা আৰু চাদৰ আৰু এইটো হ'ব ব্লাউজ পিচ ব্লাউজ পিচটো যেনেদৰে চাদৰ আৰু মেখেলাখনৰ দুটা থাকিব এইটো হ'ব ব্লাউজ পিচ স্ক্ৰীনশ্বট লৈ ৰাখোঁ বিৰাট ধুনীয়া যোৰা ধুনীয়া হয় যোৰাটো এই যোৰাটো ল'ব পাৰে বিৰাট ধুনীয়া যোৰা চাওকচোন মুগা ব্লু এনেদৰে আছে ডিজাইনটো মুগা ব্লু আৰু দাম হ'ব মাত্ৰ 2500 টকা ফিক্স প্ৰাইচ এয়া চাওক এয়া চাওক মই যোৰ দেখাটো আপোনালোকক ব্লাউজটো এনেদৰে ব্লাউজ ব্লু কালাৰ তাৰপাছত মেখেলাখন হ'ব ব্লু ব্লাউজ ব্লু মেখেলা ব্লু তারপর আপনার এইখান হব চাদর চাদরখন হব এনে চাদরখন হব গতি এই যোড়াটো আপনাদের পিঁধিবেন ধুনিয়া লাগিব ব্লু আর মুগা কন্ট্রাস্ট মুগা কালার আর মুগা কালার চাদরখন তেনেদরে মিনা করা হয়েছে ব্লু কালার গতি এই যোড়াটো লব পারে আর এই যোড়াটোর দামটো হব মাত্র 2500 টাকা মিক্স পাট এখন দেখালো তাৰপিছত ব্লু কালাৰ আৰু মুগা কালাৰ আৰু এটা আছে মই দেখাম এইটো বুটাত আছে চাওকচোন বুটাটো হ'ব এনেকুৱা চেমেই হয় কণ্ট্ৰাষ্ট এইটো খুলি নেদেখা আৰু মুগা এইটো মুগা আৰু হেৰিয়ে হ'ব ব্লুৱে হ'ব কিন্তু এইটো বুটাটো হ'ব এনেকুৱা আগৰটোতকৈ অলপ বেলেগ এইযোৰ ল'ব পাৰে এইযোৰ 2500 টকা
তারপরে এটা এই ভাল কালারটা দেখাই আছো সাদরখন আছে ক্রিম কালার আর মেখলাখন আছে স্কাই ব্লু এখন সাদর এটারে কন্ট্রাস্ট জুড়া বিয়াবার এনেক জুড়াবলে কিনলে খুব ধুনিয়া লাগে খুব ধুনিয়া কালার একেবারে গম না পায় মিক্স মিক্স কিবা রেখে দাও তারপর এখন সাদর আমার মিক্স পাক কালেকশন কিয়া দেখাইছো আপনাদের গম পাইছে এইদিন বিয়ার অর্ডার বহুত আছে সকল এনেকুয়া কাপড়ে বিচারি থাকে সেই কারণে মই আজি মিক্স পাক কাপড় নতুন কালেকশন কিটা দেখালো আর কালারিং ও পাবো পারে 22 পাই না এটু সাফন কালারিং ও স্কাই ব্লু আর 22 এই কাপড় জো বিরাট ধুনিয়া কালারিং ও কন্ট্রাস্ট জুড়া আর খুব কমকে বনোয়া হয় কালারিং ও কন্ট্রাস্ট জুড়া খুব কমকে স্টক থাকে আমার আর গুটে বিলা মিক্স পার কালেকশন নতুন কালেকশন ডিরামো সিলখানসত আহে যদি আহি লব পারে আর এখন সাদর হব এটা আসলৰ ডিজাইন আসলে মিক্স পার এনেক কন্ট্রাস্ট জুড়া বলে কাখর লকে ডিজাইনে দিয়া হয় গটিকে সাইড পটি দিয়া নহয় এখন সাদর আপোনালোক দেখালো আর ব্লু কালার মেখেলা বুটাটো কিন্তু বহুত ধুনিয়া ইয়া আর এখন সাফন মেখেলা এখন মেখেলা বহুত ধুনিয়া গুণার কাম করে এখন মেখেলা আর এই এই কাপড় জোর ব্লাউজ তো সিম্পল হব এই ব্লাউজ তো আপনাদের গম পায় সিম্পল হব আর এনেদরে বুটা থাকিব সাদরখন আর মেখেলাখন নিচিনা সেম বুটা আর এখন মেখেলা আর এখন সাদর গটিকে বিরাট ধুনিয়া কন্ট্রাস্ট জোড়া এই জোড়াটো আপনাদের লব পারিব 2500 টাকা ঘরত বহিয়ে তারপর আজি আর একটা ডিজাইন দেখাব লৈছো যে এই ডিজাইনটো বিশেষকে প্রায় এক বছর মানৰ পাছতে এই ডিজাইনটো মানে আহি পাইছে এই ডিজাইনটো বহুতে বিচাৰি আছিল এটা সময়ত এসাছো এজন ডিজাইন বহুত ধুনিয়া মিং বুটাটো চাও বহুত ধুনিয়া বুটা আর এজন মিক্স পাট ক্রিম কালার সাদর অরেঞ্জ কালার মেখেলা বহুত ধুনিয়া বুটাটো চাওছো একেবারে গম না পায় পিওর পাটনে মিক্স পাট এসাছো এটো বুটা ডিজাইন চাওছো এখন সাদর আর দামটো হব 2500 এখন সাদর বহুত ধুনিয়া হয় আর এখন হব মেখেলা অরেঞ্জ কালার ডার্ক অরেঞ্জ কালার মেখেলা ব্লাউজ সাদরখন হব ক্রিম কালার তাতে ব্লাউজ হেৰি আছে মিন বুটা আছে অরেঞ্জ কালার এই যে লব পারে এই যে বিরাট ধুনিয়া চাচ্ছো এখন মেখেলা অরেঞ্জ কালার মেখেলা আর ক্রিম কালার সাদর এনেলে বুটা আছে মেখেলাখন আর এই কাপড়জোর আপনাদের 2500 টাকাতে পাব পারিব স্ক্রিনশট লব যদি লম বলে ভাবিছে স্ক্রিনশট লইল অরেঞ্জ কালার ব্লাউজ পিস হব বহুত ধুনিয়া কন্ট্রাস্ট জোড়াটো এটো আপনাদের ফটো দেখাই দিছো মই বহুত ধুনিয়া এটো কন্ট্রাস্ট জোড়া এটো যদি আপনাদের এটো জোড়া লম বলে ভাবিছে লব পারে সাদর আর মেখেলা বহুত ধুনিয়াকে মিল আছে ইয়াতে যেটু বুটা আছে সেইটোৱে গুণাত কাম করা হয়েছে তারপর দেখুন মই এজোর প্রাইস দেখা এজোর কাপড় এখন 23 আর এজোর দেখাম মিক্স পাট বিরাট ধুনিয়া কালার কি মনে হয় 3000 25 দিয়া 25 আছে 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 25 আছ
Ekonobo sador, jadi ke ezra itu lobo pare,
25 টকাত আপোনালোকে মিক্স পাট কাপোৰ জু লব পাৰিব ঘৰত বহিয়ে আৰু বিৰাট ধুনিয়া কালৰ মই দেখাইছো আপোনালোক কেনেকুৱা হ'ব কাপোৰ জু আৰু ইয়াৰ লগত সাইড কুটি আছে ব্লাউজ পিস আছে এটো হ'ব ব্লাউজ পিস এটো এটা পটি থাকিব আৰু সাইড কুটি থাকিব কাপোৰ জু অ সৰি কাপোৰ জুত সাইড কুটি মই ক'ত আছে মই দেখাই আছো আছে আছে সাইড কুটি আছে Pure part, aru ekita hobo side puti. Bahut dhuniya color, light color. Aru ekhon hobo sador. Sabsu. Ekhon hobo sador. To aso, asolor design enedore thakibo. Ei kapur jor kintu pure part ekebare dhuniya design. Ejuro lobo pare apnaloke side puti logale aru beshi bhal lagibo. Color birat dhuniya screenshot loi rakho. Aru ei kapur jor apnaloke offer price te pabo. Sabsu. 8500 টকা কিন্তু আজিৰ বাবে বিশেষ অফার 8000 8000 টকাত আজিৰ বাবে এই কাপোৰজোৰ আপোনালোকে ঘৰত বহিয়ে লব পাৰিব পিয়ৰ পাট হয় 8000 8500 কিন্তু অফার প্ৰাইচ 8000 গটিকে এটা জোৰাই দিয়া হ'ব আপোনালোকে যি সকলে লব বিচাৰিছে লব পাৰিব বিয়া ধুনিয়া কালৰ হয় আপোনালোকে যদি লম্বুলি ভাবিছে লব পাৰে বহুত ধুনিয়া গুণাৰ কোৱালিটি বিৰাত ভাল পাব আৰু কালৰ বিলাক আৰু আনকমন এনেকুৱা কালৰ খুব কমকে থাকে গুটাটো মই ভালকে দেখাই দিম এখন কাপোজু চাই লোক আপোনালোকে আৰু এটা কালৰ এই ধুনিয়া পিয়ৰ পাটৰ কাপোৰৰ কালৰ এনেকুৱা পিয়ৰ পাটৰ কাপোৰ বিলাক এনেকুৱা কালৰ থাকে বিশেষকে বেছিকে এনেকুৱা কালৰ বিলাকে আপোনালোকে বিচাৰি আহে আমাৰ ইয়াতে সাকচন একেটা সাইড পুটি গুনার কাম করা মিনা করা হইছে অরেঞ্জ কালার তারপর এখন হবো সাদর বহুত ধুনিয়া কালার সাকচন কালার এই কালারটো খুব ফুনকালে ফুনকালে মানে সেল হয়ে যায় আসলতে এটু নতুন স্টক সেই কারণে আপনাদের দেখাব পাইছো এ সাকচন এখন সাদর বিরাট ধুনিয়া কালার এ সাকচন এখন হবো সাদর আর ইয়ার লগে থাকিব ব্লাউজ পিস হেভি ওয়ার্ক করা গুটেই গাতে গুনার কাম করা 25 টকা অফার প্রাইস 25 আর আপনাদের কম পাই যে আমি অনলাইনে যেটু প্রাইস কম সেটা ফিক্সড প্রাইস কিন্তু আপনাদের যদি দোকানত আহি তিনি সাইজৰ কাপোৰ একেলগে লব বিচাৰিছে বা বহুত দূৰৰ পৰা আমাৰ ইয়ালে আহে ধৰ গুৱাহাটী লক্ষীমপুৰ নগাঁও তেনেকে নলবাৰী বহুত দূৰ দূৰণি পৰা এনেকে আমাৰ ওচৰ দোকানত ডেইলি আহে আপোনালোকে গতিকে তেতিয়া আমি কিন্তু প্রাইসটো অলপ হলেও ডিসকাউন্ট দিয়া হয় গতিকে আপোনালোকে আহি লব পাৰে আৰু এ সবচো এটো ব্লাউজ পিস এটো সাইড পটি থাকিব আর গুটেই গাতে গুনার কাম করা থাকিব গুনার এনেদরে বুটা থাকিব তারপর এখন হবো মেখেলা আর মাত্র 2500 টাকা বহুত ভাল কোয়ালিটির মিক্স পাট মিক্স পাট বুলি কলে পলি পাটকো বহুতে মিক্স পাট বুলি কয় সেল করে সেম সেম ডিজাইন কিন্তু আমি যেখানে দিছো আপনাদের সাব পারে এজোর মিক্স পাট কাপড় লব আর এজোর পলি পাট কাপড় লব পারে তার লইলে আপনাদের ডিফারেন্স তো কেনে গম পাব কারণ বহুতে অনলাইনত কোয়া যায় যে মিক্স পাটে পলি পাট কেনেকে বুলি কয় বহুতে গতিকে আমার যেটু বনোয়া হয় মিক্স পাটত হয় পাট এতে পাট থাকে আর পলিস্টার থাকে আর সেই কারণে এই কাপড়জোড় আপনাদের 2500 টাকাতে লব পারিব বিরাট ধুনিয়া আর পিঁধিও আরাম পাব আর বিশেষকে দেখিলে বেশি ধুনিয়া পিঁধাটো ভালে আরামে পায় পিওর পাট কাপড়জো পিঁধলে যেনেকুয়া লাগে তাতকে আর ভালে এ সাইজ বিরাট ধুনিয়া আর কমফর্টেবল এবিলা ধুবও পারিব আপনাদের কিবা লেতরা লাগিলে ধুবও পারিব ধুব পারিব কালার নতুন ডিজাইনৰ দুযোৰ কাপোৰ এখন আসল কন্ট্ৰাষ্ট আসলটো ইয়াতে কন্ট্ৰাষ্ট এটো আসলৰ কালাৰ বেলেগ আৰু গাৰ কালাৰ বডি কালাৰ বেলেগ পাঁচ পিচ আছে একে কালাৰ সেম কালাৰ পাঁচ পিচ আছে গতিকে পাঁচ গৰাকীয়ে ল'ব পাৰিব আৰু পাছত বিচাৰিলে আকৌ বনাওঁতে সময় লাগে যিহেতু এইকেইটা সাইড পটি তিনিটা তিনিটা ছটা ছটা চাদৰখনৰ সাইড পটিৰ কালাৰটো গম পাইছে নহয় আপোনালোকে কি কালাৰ চাওকচোন এই চাচো এই সাইড পটির কালার ব্লাউজর কালার এটা ব্লাউজ এইটা সাইড পটি দেখ এইটা সাইড পটি আর ব্লাউজ পিসের কালার সেম হয় আর মেখেলা
মেখেলার আসলৰ কালৰ একে মেখেলাৰ তলৰ পাত্ৰটোৰ কালৰ পটিটোৰ কালৰ আৰু ব্লাউজ পিছৰ আৰু সাদৰখনৰ আসলৰ কালৰ সেম হয় আৰু বডি কালৰ অৰ্থাৎ গাৰ কাপোৰটো ইয়েলো কালৰ ইয়েলো আৰু এটো গ্ৰে গ্ৰে কন্ট্ৰাস্ট এটো মই এটা আপোনালোকক দেখাম নতুন ডিজাইনৰ হয় আসলতে এইকেইদিন আসল কন্ট্ৰাস্ট খুব নতুনকে চলিছে এই সাছন ইয়েলো কালৰ আৰু গ্ৰে কালৰ এটো ডাৰ্ক কালৰ আৰু যেটো আসল হেতু লাইট কালৰ আৰু এনেদৰে মিনা কৰা আছে তিন কালৰ মিনা কৰা আছে সেম দুটায়ে হয় খালি বেলেগ কালৰ বই দিয়া আছে আসলটো আৰু তেনেদৰে সাবলে মই দেখাই আছো আপোনালোকক মই দেখাবলৈ চেষ্টা কৰি আছো ইমানো ভালকে পিন্ধা নহব কাৰণে পটি সিলোৱা নাই মেখেলা সিলোৱা নাই জাস্ট দেখাবৰ কাৰণে আপোনালোক কেনেকুৱা নহব দেখাবৰ কাৰণে এনেকে গাত মেৰিয়াই দেখাইছো এনেদৰে আসলটো ডিজাইন হব গতিকে আপোনালোকে নাহিব যে কাপোৰযোৰ কেনেকে পিন্ধিছে বুলি জাস্ট দেখাইছো আপোনালোকক কেনেকুৱানো লাগিব এনেদৰে বুটা থাকিব এখন আসলটো এনেকুৱা হবতো তাৰপিছত মেখেলাখন এইখন হব বহুত ধুনীয়া ইউনিক ডিজাইন আৰু আনকমন হব আপোনালোকে যদি পিন্ধিব পাৰে বিয়া বাৰু পিন্ধিলে বহুত বেছি ধুনীয়া লাগিব পাৰ্টি ৱেৰ হয় এইবিলাক আৰু গতিকে একেবাৰে পিয়ৰ পাটৰ কাপোৰৰ দৰে দেখাত এখন চাওকচোন মেখেলা হব এখন মেখেলা এনেকুৱা এনেকুৱা হব যোৰাটো চাওকচোন জাষ্ট দেখাইছোঁ আপোনালোকক যে এনেদৰে মেখেলাখন আচলটো এনেদৰে ডিজাইন থাকিব আৰু ব্লাউজটো আপোনালোকে এই কালাৰটোত পিন্ধিব লাগিব ব্লাউজটো গোটেই ইয়াতে গুণাৰ কাম কৰিব পিয়ৰ পাটৰ ব্লাউজ পিচৰ দৰে এইটো চাওকচোন এইটো হ'ব ব্লাউজ পিচ গতিকে এনেকুৱা লাগিব কাপোৰযোৰ কণ্ট্ৰাষ্ট ব্লাউজ পিচ আৰু আচল কণ্ট্ৰাষ্ট আৰু কাপোৰযোৰ মূল্য হ'ব মাত্ৰ 25,000 টকা গোটেইবিলাক অফাৰ প্ৰাইজতে আসল কণ্ট্ৰাষ্ট হ'ব এইটো আচলটো হ'ব পেৰট গ্ৰীণ ইয়েলো আৰু পেৰট গ্ৰীণ চেম কালাৰ এইটো আমি একেই বনোৱা হৈছে একেই ডিজাইন কিন্তু এইটো আচলৰ ডিজাইন হৈছে পেৰট গ্ৰীণ যিসকলে এযোৰ 5 পিচ বনোৱা হৈছে 5 পিচকৈ বনাব দিয়া হৈছে আমি আচলতে কাৰণ আচল এযোৰ বনালে আপোনালোকৰ অসুবিধা যিহেতু আমাৰ বিভিন্ন ঠাইৰ চাব ব্ৰাঞ্চ হৈ গৈছে গতিকে চাব ব্ৰাঞ্চতো বহুতখিনি অৰ্ডাৰ থাকে আৰু আমাৰো ডাইৰেক্ট থাকে অৰ্ডাৰ গতিকে খুব বেছি বেছি কাপোৰ বনালেহে আমাৰ মিলে কাৰণ এটা যোৰা আপোনালোকে বহুতে স্ক্ৰীনশ্বট লয় দুদিন এদিন পাছত আহে কিন্তু আমাৰ নাথাকে ষ্টক লগে লগে চেল হৈ যায় কাৰণ আমাৰ হোলচেল দোকান হয় সেইকাৰণে আপোনালোকৰ ডেইলি সন্ধিয়া পৰা নতুন কালেকশ্যন ভৰালে পিছদিনা ৰাতিপুৱা চেল হৈ যায় গতিকে আপোনালোকে বহুত দূৰৰ পৰা আহিলেও কেতিয়াবা দিব নোৱাৰোঁ কাপোৰযোৰ খুব ৰাতিপুৱা চেল হৈ যায় পেৰটিন কালাৰ আচল পেৰট গ্ৰীণ কালাৰ আচল ডিজাইন কিন্তু চেম আগৰ কাপোৰযোৰ সৈতে চেম গতিকে আপোনালোকে যিটো কালাৰ বিচাৰে সেইটো কালাৰে পিন্ধিব পাৰে এইটো চাওকচোন এইটো আচলটো এনেকুৱা পেৰট গ্ৰীণ আৰু চাইড প্ৰতি পেৰট গ্ৰীণ তাৰপিছত মেখেলাখন এইখন এযোৰো ভাল লাগিব ডাৰ্ক কালাৰ দুটাও ডাৰ্ক কালাৰ আৰু এয়া চাওকচোন এখন মেখেলা এইটো চাদৰ এয়া এনেকুৱা হ'ব আৰু ব্লাউজটো হ'ব গোটেই গাতে গুণাৰ কাম কৰে এইটো হ'ব ব্লাউজ পিচ আৰু এই কাপোৰযোৰ আপোনালোকে মাত্ৰ 2500 টকাতে ল'ব পাৰিব এইটো ব্লাউজ পিচ হ'ব হেভি ৱৰ্ক কৰা গোটেই গাতে 2000 টকা স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকে ল'ম বুলি ভাবিছে আৰু এটা আচল কণ্ট্ৰাষ্ট দেখাওঁ এয়া এটা যোৰা আচল কণ্ট্ৰাষ্ট ৰেড কালাৰ আচলটো আৰু মাজভাগটো পিংক কালাৰ ব্লাউজ পিচ কিন্তু বহুত ধুনীয়া ৰেড কালাৰ এইটো মই দেখাই দিছোঁ আপোনালোকক কেনেকুৱা হ'ব এইটো এইখন চাদৰ চাওকচোন এইটো ব্লাউজ পিচ ৰেড কালাৰ ব্লাউজ পিচৰ কাপোৰযোৰ যদি লয় আপোনালোকে ৰেড কালাৰ এইটো মিক্স পাটৰ ব্লাউজ পিচো যে আপোনালোকে সকলো ঠাইতে মিলাই পিন্ধিব পাৰে মানে সকলো কাপোৰৰ লগতে মিলাই পিন্ধিব পাৰে টচ মুগা যোৰাৰ লগত পিন্ধিব পাৰে বগা মেইন ছেটৰ লগত পিন্ধিব পাৰে আৰু এনেকুৱা যোৰা যদি আমাৰ এনেকুৱা ব্লাউজ পিচ আছে মই দেখাম আপোনালোকক পিয়ৰ পাটত আছে মই এটা দেখাই আছোঁ ৰ'ব এইটো চাওকচোন আপোনালোকে মই দেখাব লৈছোঁ এইটো হ'ল মিক্স পাটৰ এইটো এই কাপোৰযোৰ কি মানে ভাল কোৱালিটি চাওকচোন আপোনালোকে ইয়াতে আপোনালোকে এইটো দেখিছে নহয় এইটো মিক্স পাটৰ হা এইটো অলপ মিক্স আছে কিন্তু একেবাৰে গম নাপায় মিক্স নে পিয়ৰ আৰু কাপোৰযোৰ মূল্য হ'ব 2500 টকা তাতে আপোনালোকে এইটো মিক্স পাটৰ এটা বিৰাট ধুনীয়া ৰেড কালাৰ ব্লাউজটো পাব যিটো নেকি মেইন ছেটৰ লগত মিলিব বিভিন্ন কাপোৰৰ লগত মিলাই আপোনালোকে ৰেড কালাৰ বুটা থকা কাপোৰৰ লগত মিলাই আৰু এইটো চাওকচোন এইটো পিয়ৰ পাটৰ এইটো আকৌ পিয়ৰ পাটৰ ব্লাউজ পিচ এইটো হ'ব পিয়ৰ পাটৰ ব্লাউজ পিচ চেম গুণা একেই সৰু সৰু আৰু এই পিয়ৰ পাটৰ ব্লাউজটো আপোনালোকে ল'ব লাগিব 1500 টকা এইটো হ'ব 1500 টকা পিয়ৰ পাটৰ ব্লাউজ পিচ কিন্তু আপোনালোকে মিক্স পাটত যদি চেম এনেকুৱাই বুটাত পাই যাব আৰু এইযোৰ কাপোৰযোৰ মুঠতে 2200 টকাত পাব গতিকে আপোনালোকে এইযোৰ ল'ব পাৰে অঁ চৰি 2500 টকাত ল'ব পাৰিব
25 টকাত লব পাৰিব মই ভুল হৈ গৈছিল পটকে 25 টকাত লব পাৰিব এই সাতটো ইয়া ধুনিয়া আসলটো রেড কালার আসলটো রেড কালার কালার পিঙ্ক আৰু রেড এই সাতটো এখন সাদৰ হ'ব তাৰপিছত এটো মেখেলা আৰু ব্লাউজটো দেখালো আপোনালোক বহুত ধুনিয়া এটা ব্লাউজ পিস পাব লগত রেড কালার এখন মেখেলা এখন হ'ব মেখেলা বহুত সফট কোয়ালিটি একেবারে ধুনিয়া গমেই নাপায় নকলে পিওর নেমিক্স এস আছে এটো জোড়া আর ব্লাউজ পিস দেখিলে আপনাদের এটো হবো ব্লাউজ পিস ওদিকে এই জোড়াটো লব পারে এটো জোড়া 25 টাকাতে আপনাদের ঘরত বহি লব পাইব আৰু ডিজাইন দেখাম আপনাদের তার আগতে মই কেজুমান বুয়া কাপড় দেখাম আপনাদের এটো হবে itu এখন মেখেলা এনেদৰ ধুনীয়াকৈ রেড কালার বুটা ঠোকা আছে এটো এৰি গুছা ফুটা এই কটা হোৱা নাই মানে ডাইৰেক্ট খালৰ পৰা জাস্ট কালি আহি পাইছে হে সেখানে এনেকে কটা হোৱাই নাই ফুটা বিলা জেনেকে বুয়া তেনেকে কাটে হৈছে এই দেখোন এখন মেখেলা আৰু এটো হ'ব ব্লাউজ পিস এটো ব্লাউজ পিস এখন মেখেলা বহুত ধুনিয়া এখন মেখেলা হ'ব তাৰপিছত মেখেলাখন দেখালো ব্লাউজ পিস দেখালো তাৰপিছত এতিয়া মই দেখাম সাদৰখন সাদৰখন হেভি ওয়ার্ক কৰা এখন সাদৰ কিন্তু আপোনালোকে মুগাৰ মেখেলা বা ৰেড কালৰ পাটৰ মেখেলা লগত পিন্ধাকি দিব পাৰে বহুত হেভি ডিজাইনৰ এনেদৰে গুটে গাতে বুটা ঠকা চাওকচোন বুটা বিলাক দেখাই দিওঁ এজোৰ আৰু এজোৰ আপোনালোকে ল'ব পাৰিব 2000 টকা 2000 টকাত এৰি ঘিছা কাপোৰযোৰ লব পাৰিব বিৰাত ধুনিয়া সফট কোৱালিটি যে এৰি খুটা হলে গৰম হেতু নহয় বিৰাত ধুনিয়া ভাল পাব আপোনালোকে কমফৰ্টেবল গাত পৰা লিপিট খাই থাকিব এখন চাদৰ বিশেষকৈ চাদৰখন আপোনালোকে বিভিন্ন চাওকচোন বুটাবিলাক কালাৰ লগত মিলাই পিন্ধিব পাৰে বহুত ধুনীয়া কাম কৰা হৈছে এইটো বুটা বছা হৈছে এই চাওকচোন তাৰপিছত এৰি খুটাৰ আৰু দেখাই আছো এজোৰ কোনো দেখাইছো আৰু এজোৰ ল'ব পাৰে দেই এই আজো নতুন ডিজাইনৰ মই দেখাই দিছো আপোনালোক এজোৰ ল'ব পাৰে চাওকচোন এজোৰ গজবুটা ডিজাইনত এৰি ঘিছা কাপোৰ আৰু 2000 টকাতে আপোনালোকে 2000 টকাতে আপোনালোকে ল'ব পাৰিব কাৰণ আপোনালোকে গম পায় এই কাপোৰযোৰ কিন্তু মূল্য বহুতখিনি হ'ব লাগে কিন্তু সেইটো সময়ত আমি আপোনালোকক 2000 টকাত দি আছো বিৰাট ধুনীয়া গেৰ ডিজাইনৰ এৰি এজোটো আপোনালোক এয়া এৰি হিচা এজোটো দেখাইছিলোঁ আপোনালোকক কালাৰটো ইমান ভাল অহা নাই ইয়াতে ভিডিঅ'ত দেখাই দিছোঁ মই তথাপি এইখন হ'ব চাদৰ চাদৰখন এনেকৈ বুটা থাকিব মাছ ভাগত এয়া এনেদৰে বুটা থাকিব এইটো হ'ব আচলৰ ডিজাইন এইটো মাছ ভাগত এনেদৰে ডিজাইন থাকিব গছ বুটা ৰেড আৰু ব্লু আৰু এনেদৰে মাছ ভাগত গেৰ ডিজাইন হ'ব এনেদৰে গেৰ ডিজাইন হ'ব চাওকচোন এনেদৰে আচলৰ ডিজাইন আৰু চাদৰখনৰ মাজত এনেদৰে ডিজাইন কৰিব আৰু এনেদৰে যিমান পাৰোঁ আমি নতুন নতুন ডিজাইনত আপোনালোকৰ কাৰণে বনাই উলিয়াইছোঁ যিসকল আপোনালোকে বহুতে বহুতো বান্ধৱীয়ে বহুত কেইগৰাকী বাইদেৱে মোক কয় যে এনেকৈ বনাবা সেইকাৰণে আপোনালোকৰ মানে আপোনালোকে কোৱাৰ কাৰণে তেনেকৈ অলপ নতুন ৰূপ দিব পৰা
কৰিছো আমি আৰু এখন লব পাৰে এজো দুনিয়া কাপোৰ আনকমন এৰি হিচা কাপোৰ দামো মাত্র 2000 টকা আৰু এখন হ'ব মেখেলা এইকেটা হ'ব সাইড পটি এনেৰে সাইড পটি থাকিব আচ্ছা এখন হ'ব মেখেলা মেখেলাখন চাই লওঁ এখন হ'ব মেখেলা মেখেলাখনৰ বুটা বিলাক চাই লওঁ বহুত ধুনিয়া জোৰা মাত্র 2000 টকা কতটো গেতে কোনে কিছ সাইড এজো নতুন ডিজাইনার সাকসুন এডি হিসা 22 টাকা গুটে গাতে গুনার কাম করা বহুত ধুনিয়া ধুনিয়াকে বোয়া হইছে আপনাদের কারণে যেহেতু ঠান্ডা দিন আহি গৈছে এডি হিসা কাপড় বহুত ধুনিয়াকে গুনার কাম করা আছে গুটে কাপড় গুনার কাম করা হইছে সাকসুন বহুত ধুনিয়া জোড়া এনেকে লাইন লাইন গুনার বুকা দিয়া হইছে আর পাঁচফালটো মই দেখাই দিছো সাকসুন বহুত ধুনিয়াকে বই লৈছে খিপিনিয়ে আর এখন সাদর সাও এখন সাদর হবো বহুত ধুনিয়া গুনার কাম করা এখন আসলৰ ডিজাইন আৰু এই কাপোৰৰ মাত্র আপোনালোকে 2200 টকাতে ঘৰত বহি লব পাৰিব নতুন ডিজাইন আপোনালোকে গম পায় এনেকুৱা নতুন নতুন কালেকচন কা আপোনালোকক সদায় মই দেখাবলৈ চেষ্টা কৰো আৰু এখন সাদৰ আৰু এখন হ'ব মেখেলা এৰি হিসা এখন হ'ব মেখেলা মেখেলাখন বিৰাট ধুনিয়া চাওকচোন এখন মেখেলা আৰু এটো হ'ব ব্লাউজ পিছটো যথেষ্ট বহল আহল বহল এটো হ'ব ব্লাউজ পিছ আৰু ব্লাউজ পিছত এনেদৰে বুটা থাকিব অলপ আর মাত্র আপনাদের 2000 টাকা লব 2200 টাকা লব পাইছো এজন হবো 2200 যেহেতু গুটে গাতে গুনার কাম করা হয়েছে গতিকে এই কাপড়ের মূল্য হবো 2200 টাকা তারপর এটা ডিজাইনত আছে এটো ডিজাইনটো লব পারে এটো এটো গুনার কাম করা সব ডিজাইন বিলা নতুনকে বনোৱা হৈছে এটো হেতু অলপ বেলেগ এটো অলপ বেলেগ এটো পুরো ধুনিয়া ভাল কোয়ালিটির গুণা ব্যবহার করা হয়েছে এজোরও হবো 2200 টাকা এখন চাওকচো চাদর এখন চাদর তারপর এখন মেখেলা এখন মেখেলা আর এজোর মূল্য হবো 2200 টাকা তারপর এড়ি ঘিসা আর দুজনমান দেখাম এই কাপড় লব পারে এড়ি ঘিসা চাওকচো ঢোল এনেকুৱা ডিজাইন এজোর চাও এখন চাদর আৰু এই ডিজাইনটো চাওক এনেদৰে ডিজাইন দিয়া হৈছে আৰু আচলটো চাওক আচলটো বহুত ধুনীয়া ডিজাইন এইটো আচলৰ ডিজাইনটোতো এইটো আৰু এইটো মাজত গেৰ ডিজাইন তাৰপিছত এখন হ'ব মেখেলা আৰু এইযোৰো মূল্য হ'ব 2000 টকা এখন হ'ব মেখেলা মেখেলাখনত এনেকৈ ঢোল দুটা দুটা দিয়া হৈছে মানে জাপি জোনবিৰি পেপা চব ডিজাইন দিয়া হৈছে আর এইটা সাইড পটি আনকমন সাইড পটি ফুল এটা এটা দিয়া আছে সাইড পটি এখন মেখেলা দেখালো আপনার এটা চাদর খন্ড ললে কেনেকুয়া লাগবে জাস্ট দেখাই দিছো আপনার চাকসুন এখন চাদর এড়ি গেছে এনেদরে সকলে গেরো ডিজাইন পিঁধব বিচার সেই কারণে এনেদরে মাঝত আছে মুগার মেখেলার লগত পিঁধলেও ভাল লাগবে এই কাপড়জোর এনেদরে আসলের ডিজাইন মাঝ ভাগত এনেদরে থাকিব আসল বহুত ধুনীয়া এজোর লব পারে 2000 টাকা গেরো ডিজাইন তারপর এই হিসা কাপড়জোর আজি দেখাই লো নতুন কালেকশন আমি কি কি বানাইছো এজোর লব পারে ব্লু কালার বুটা আর এইকেজোর লব পারে ব্ল্যাক কালার বুটা মই এটা চাদরখন দেখাম ব্লু কালার জোর গেরো ডিজাইন এজোর সব এজোর 2000 টাকা ব্লু কালার বুটা থকা বহুত ধুনীয়া চাওকচোন এইটো চাদৰ বহুত ধুনীয়া ধুনীয়া ডিজাইন দিয়া আছে বুটা বছৰ আছে আপোনালোকৰ কাৰণে আৰু খুব কম দামত আপোনালোকে 2000 টকাতে কাপোৰযোৰ ল'ব পাৰিব এখন চাওক মেখেলা গছ বুটাৰ ডিজাইন বিভিন্ন ডিজাইন দিয়া হৈছে মগৰ বুটা বেলেগ বেলেগ ডিজাইন দিয়া হৈছে এখন মেখেলা তাৰপিছত এইকেইটা চাইড পটি আৰু এইটো ব্লাউজ পিছত অলপ বুটাটো ডাঙৰকৈ চাইড পটি দিয়া হৈছে এখন মেখেলাখন দেখালোঁ আপোনালোকক তাৰপিছত চাদৰখন দেখাওঁ এখন চাদৰ চাদৰখনত এনেদৰে ডিজাইন থাকিব এইটো আচল আৰু এই কাপোৰযোৰ আপোনালোকে 2000 টকাতে ল'ব পাৰিব চাওকচোন তাৰপিছত এইযোৰ দেখাওঁ এৰি হিচা যিসকলে ক'লা বুটা বিচাৰে পুৰা পিয়ৰ মুগাৰ দৰে কালাৰ আহিছে এৰি সূতা যিহেতু এৰি সূতাৰ কাপোৰ যিহেতু বহুত ধুনীয়া কালাৰ একেবাৰে বহুত ভাল পাব পিন্ধি এইযোৰ ল'ব পাৰে গেৰো ডিজাইনত আৰু এখন চাদৰ তাৰপিছত এখন হ'ব মেখেলা এখন হ'ব মেখেলা
নিয়াকে বুটা বসা হৈছে মেখেলাখনত বস বুটা ডিজাইন দিয়া আছে আৰু এইটা সাইড পটি আৰু এটা ব্লাউজ পিছৰ সাইড পটি আৰু বাকি ছটা সাদৰখনৰ সাইড পটি এটা রেড আৰু ব্ল্যাক বুটা থকা আৰু এজুৰ আপোনালোকে মাত্ৰ 2000 টকাত লব পাৰিব তাৰ পাছত এইখন সাইড মাজৰ ডিজাইনটো এনেকুৱা হ'ব এটা আছোন মাজৰ ডিজাইনটো এনেদৰে হ'ব মাত্ৰ 2000 টকা থ্যাংক ইউ হলো মাত্ৰ 10 নতুন ডিজাইনৰ কাপোৰ কেবা পিছু আমি বনাইছো আপোনালোকে দেখিছে সাকে ফেসবুকত এজুৰ কাপোৰ বহুত ভাইৰেল হৈছিল ফটোটো সোৱালে গৰাকে পিন্ধা এইটো নতুন ডিজাইনত বোয়া সাউতন অরেঞ্জ কালার আপোনালোকে দেখিছে সাকে এগৰাকী মডেলে পিন্ধা ফটোখন বহুত মানে চলিছিল এতিয়াও চলি আছে জিজু নেকি অনলাইনৰ 32 টকাত সেল হৈ আছে বুলি আমি গম পাও আৰু আমি নিজেও সেল কৰিছিল এই কাপোৰটো 32 টকাত আগতে 23 টকাত আপোনালোকে লব পাৰিব ডাইট নুনি সারিখন নুনি বনোৱা এটো ব্লাউজ পিস আছে এটা সাইড পটি আছে ব্লাউজ পিছত বহুত ধুনিয়া কালার সাউতন ডিজাইনটো পিন্ধিলে বহুত বেছি ভাল লাগে 23 টকাত আপোনালোকে লব পাৰিব এই কাপোৰটো এখন চাওকচোন ডিজাইন এনেকুৱা কাপোৰটো সাইড পটি নাথাকে তো কাষৰ লগে বুটা থাকে এখন চাওকচোন মেখেলা এখন মেখেলা ডিজাইন চাওকচোন কেনেকুৱা লাগিব জোৰাটো স্ক্ৰিনশ্বট মাৰি লওক আপোনালোকে মাত্ৰ 23 টকা মাত্ৰ 23 টকাত পাব বিৰাট ধুনিয়া ডিজাইন এনেদৰে কাষত বুটা থাকিব এনেদৰে এখন চাদৰখন এনেকুৱা চাদৰখন মই দেখাই দিছোঁ ডিজাইনটো এনেকুৱা বহুত ধুনীয়া কালাৰ এতিয়া চিলাই মেলি পিন্ধিব আৰু বেছি ভাল লাগিব এয়া নতুন কালেকশ্যন নিউ ডিজাইন যোৱা বছৰৰ পৰাই এইটো চলিছে কিন্তু বহুত অৰ্ডাৰ থাকে এই কাপোৰযোৰৰ আৰু আমি এতিয়া যিহেতু নিজে বনাওঁ সেইকাৰণে আপোনালোকক 23 টকাত দিছোঁ কিন্তু আপোনালোকে বেলেগত এই 23 টকাত এই কাপোৰযোৰ নাপায় কাৰণ এতিয়াও এই কাপোৰযোৰ ফটোখনৰ কাৰণে বিৰাট ডিমাণ্ড মানে যিগৰাকীয়ে পিন্ধিছে কাপোৰযোৰ ফটোখন ইমানেই ধুনীয়া লাগে কাপোৰযোৰ 3035 দিবলৈ মানে মানুহ আগুৱাই আহে এই কাপোৰ কালাৰটো আৰু ডিজাইনটোৰ কাৰণে এযোৰ দেখালোঁ এযোৰ টচ কটন ল'ব পাৰে নতুন ডিজাইনত বোৱা প্ৰাইচ 27 টকা টচ আৰু কটন বোৱা চাওকচোন এখন চাদৰ বিৰাট ধুনীয়া এখন চাদৰ টচ কটন এনেদৰে গছ বুটাৰ ডিজাইন যদি এনেকুৱা পিন্ধিম বুলি ভাবিছে পিন্ধিব পাৰে টচ মুগা সূতা আৰু কটন বোৱা হৈছে টচ কটন 2700 টকা বিৰাট ধুনীয়া কাপোৰ বহুত ধুনীয়া এইখন চাওক মেখেলা টচ কটন চিম্পল যোৰা নেভি ব্লু আৰু গ্ৰীণ বটল গ্ৰীণ নেভি ব্লু আৰু বুটাবিলাক চাওক বহুত ধুনীয়া বুটা 2700 টকাত আপোনালোকে টচ কটন কাপোৰযোৰ ল'ব পাৰিব আৰু এইকেইটা চাইড পটি ব্লাউজ পিস আছে চিম্পল এটা সাইড পটি থকা এই কাপোৰযোৰ দেখালোঁ আজি আপোনালোকক আৰু মই এতিয়া আপোনালোকক জনাই দিম আৰু মানে কি আমাৰ ক'ত ক'ত ব্ৰাঞ্চ আছে আপোনালোকে নাম্বাৰকেইটা নোট কৰি লওক মই নাম্বাৰকেইটা আপোনালোকক দি দিম দুটামান নাম্বাৰ মই কৈও দিম ৰ'ব নাম্বাৰকেইটা ক'ত আছে এইকেইটা স্ক্ৰীনশ্বট মাৰি ল'ব আপোনালোকে ডিয়ামো চিল্ক হাউচৰ ব্ৰাঞ্চ চাব ব্ৰাঞ্চৰ নাম্বাৰ আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব চাওকচোন আৰু এটা নাম্বাৰ মই মুখেৰে কৈ দিম এতিয়া আপোনালোকক স্ক্ৰীনশ্বট ল'ব ইয়াতে কেইটামান আমাৰ লিখা হোৱা নাই নাম্বাৰ নতুন যিবিলাক আমাৰ চাব ব্ৰাঞ্চ খুলিছে তেখেতসকলৰ নাম্বাৰ দিয়া নাই মই তেখেতসকলৰ নাম্বাৰ যিকেইটা ডিষ্ট্ৰিক্টৰ নাই মই আপোনালোকক ইনবক্সত দি দিম তাৰপাছত নতুন যিকেইটা নাম্বাৰ হয় সেইকেইটা দিয়াচোন তেজপুৰ গুৱাহাটী ব্ৰাঞ্চৰ গুৱাহাটী ব্ৰাঞ্চৰ নাম্বাৰটো আচলতে আমাৰ লিখা হোৱা নাছিল মই দি আছোঁ আপোনালোকক যিকেইটা মই আপোনালোকক দিছোঁ স্ক্ৰীনশ্বটটো মাৰি লওক সোনকালে আৰু আমাৰ মোবাইল নাম্বাৰো দিয়া হৈছে আপোনালোকক এইকেইটা নাম্বাৰ যিকেইটা ডিষ্ট্ৰিক্টত আমাৰ চাব ব্ৰাঞ্চ আছে তাৰ লগত আপোনালোকে যোগাযোগ কৰি ল'ব আৰু স্ক্ৰীনশ্বট দি দিব তেখেতসকলক তাৰপিছত যে এটা বাদ পৰি গৈছে আমাৰ ডিব্ৰুগড়ৰ আৰু গুৱাহাটীৰ এটা নাম্বাৰ থাকি গৈছে আমাৰ লিখোঁতে গুৱাহাটীৰ নাম্বাৰটো আপোনালোকক কৈ দিছোঁ এইটো স্ক্ৰীনশ্বট মাৰি ল'ব স্ক্ৰীনশ্বট মাৰি ল'ব ৰ'ব এইটো 9707217792 এইটো হৈছে গুৱাহাটী জু ৰোডৰ আমাৰ যিটো নেকি চাব ব্ৰাঞ্চ আছে তাৰপিছত ডিব্ৰুগড়ৰ আছে ডিব্ৰুগড়টো আপোনালোকে আমাৰ পৰা লৈ ল'ব আমি নাম্বাৰটো দি দিম আপোনালোকক আৰু ভাল লাগিছে আপোনালোকে সকলোৱে সহযোগ কৰিছে শেষৰলৈকে
তারপিছত আজি এখিনি কাপড় আপোনালোকক দেখালো আকো আহা কাইলে আপোনালোকৰ সৈতে মই লাইভ আহিম গতিকে আকো আহা কাইলে আপোনালোকে সহযোগ কৰিব গতিকে আজি ইমানখিনি কাপড় দেখালো আৰু বেছিকে দেখাবলে নহল সময় বহুত দেৰি হৈ গৈছে গতিকে আপোনালোকে বেয়া নাপাব আৰু বেছি কালেকচন দেখাম বুলি ভাবিছিল কিন্তু সময়খিনি যেহেতু বেছি হৈ গৈছে যেহেতু আমি দোকানৰ পৰা কৰি আছো সেকাৰণে ইমানতে আমি আজি লাইভটো সামৰিম গতিকে সকলোৱে ভাল লাগিছে কমেন্ট কৰিছে ধন্যবাদ শুভ ৰাত্ৰি।